সমগ্র দেশৰ লগতে আজি বিজয়া দশমী দিনা দেৱী প্ৰতিমা বিসৰ্জনক লৈ উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ল উত্তৰ গুৱাহাটীৰ ৰাইজ তথা অগ্নি নিৰ্বাপক আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ জোৱানসকল। সামৰিক কুচকাৱাজেৰে দেৱীক অন্তিম বিদায় দিলে ৰাজ্যিক অগ্নি নিৰ্বাপক আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ জোৱানে নাচি বাগি আনন্দত আত্মহাৰা হৈ দেৱী বিসৰ্জনৰ বাবে ওলাল। সদাব্যস্ত এইসকল আপতকালীন সেৱাৰ লোকে কাৰ্যালয়তে পূজাৰ আনন্দ লৈ আজি বিদায় দিলে। বিপদৰ মাজতেই থাকি আনক উদ্ধাৰ কৰা এই সৈনিকসকলৰ দুৰ্যোগ বিনাশিব দুৰ্গতি নাশিনীয়ে। সেয়ে ধূপ দীপ নৈবেদ্য নাচ গানৰ মাজেদি দেৱী বন্দনাৰে অগ্নি নিৰ্বাপক বাহিনীৰ জোৱানসকলে বিদায় দিলে দুৰ্গা মাক। উত্তৰ গুৱাহাটীৰ মাজগাঁও ঘাটেৰে ব্ৰহ্মপুত্ৰৰ বুকুত বহুকেইখন পূজাৰ মূৰ্তি বিসৰ্জন দিয়া হয়। বিসৰ্জনৰ সময়ত পূজা কমিটি তথা দৰ্শনাৰ্থীসকলক সহায়ৰ হাত আগবঢ়াই উত্তৰ গুৱাহাটী আৰক্ষী থানাৰ আৰক্ষী বিষয়া ৰাতুল দাস নেতৃত্বত NDRF SDRF সহ এটি 25-30 জনীয়া দলে উত্তৰ গুৱাহাটীৰ পৰা দীপেন বায়নৰ ৰিপৰ্ট NDS নিউজ। उत्तराखंड का रहने वाला हूँ। नैनीताल डिस्ट्रिक्ट का दुर्गा पूजा 2024 का बहुत अच्छा लगा है। आरटीसी यहाँ से আমাৰ এয়া ভাষণী আৰম্ভ হৈছে, ৰাতিপুৱা এখন গ'ল, এতিয়া নাই, আহিছে গধূলি, এতিয়া পৰা আৰম্ভ হ'ব। আৰু আমাৰ এতিয়া একচুৱেলি মাজগাঁও বুলি কয়, মাজগাঁও হয় দিনপুত্ৰ, একচুৱেলি এইটো পুৰণা দিনপুত্ৰ ফেৰীঘাট, ইয়াতে প্ৰতি বছৰে ভাষণী হয়। আজি 12 বছৰ আনি মই কৰি আছোঁ গোটেইখিনি, মই টাউন কমিটিৰ পৌৰসভাৰ আণ্ডাৰতে কৰি আছোঁ। সেইখিনি আমাৰ গোটেই ডিচি অফিচৰ ফালৰ পৰা আছে, গোটেইখিনি প্ৰশাসনৰ সহায় পূৰা আছে, আৰু এনেকৈ প্ৰতি বছৰে হ'ব বুলি মই আশা কৰোঁ। ভাল লাগে আমি এই অগ্নি নিৰ্বাপক বাহিনী অল অসমৰ হৈ আমি এই পূজাখন মুখ্য কাৰ্যালয়ৰ পৰা পৰিচালনা কৰিম। অসমৰ হৈ আমি পূজাখন কৰ্মীৰ মংগলাৰ্থে আয়োজক পতা হয়। সেই অনুষ্ঠানে আমি পাইছোঁ আজি মাত, আজি বিদায় লাগিছে, কিন্তু খুব আনন্দও লাগিছে। থ্যাংক ইউ, ধন্যবাদ, ধন্যবাদ, আনন্দ পাইছো।